নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন হেল্প আসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, যদি আপোনালোকে HSLC আৰু HS পাছ কৰিছে এইবাৰ, তেনেহ'লে আপোনালোকৰ কাৰণে এটা স্কলাৰশ্বিপ আহিছে। অসম চৰকাৰৰ ফালৰ পৰা এই স্কলাৰশ্বিপৰ টকাখিনি দিব। যদি আপোনালোকে ফাৰ্ষ্ট ডিভিজন পাইছে তেনেহ'লে 20,000 টকা পাব, এণ্ড যদি আপোনালোকে ছেকেণ্ড ডিভিজন পাইছে তেনেহ'লে 10,000, এণ্ড থাৰ্ড ডিভিজন পালে আপোনালোকে 5,000 টকা পাব। ইয়াৰ কাৰণে সকলো জনজাতিৰ লোকে এপ্লাই কৰিব পাৰিব। তো আজিৰ ভিডিঅ'টোত আপোনালোকক অনলাইন এপ্লাই প্ৰচেছটো দেখুৱাম। অৰ্থাৎ ৰাতিপুৱা আপোনালোকক অফলাইন প্ৰচেছটো দেখুৱাইছিলোঁ যে কেনেকৈ আপোনালোকে অফলাইনত এপ্লাই কৰিব পাৰিব। যদি আপোনালোকে অনলাইনত এপ্লাই কৰিব বিচাৰে তেনেহ'লে এই ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাই থাকিব। চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্প আসাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ। বন্ধুসকল, এইটো হ'ল অফিচিয়েল ৱেবছাইট যিটোৰ পৰা আপোনালোকে অনলাইন মাধ্যমত এপ্লাই কৰিব পাৰিব স্কলাৰশ্বিপটো। তো ইয়াৰ পৰা আপোনালোকে অফলাইন মাধ্যমতো এপ্লাই কৰিব পাৰিব। দেন যদি আপোনালোকে অনলাইনত এপ্লাই কৰিব বিচাৰে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণ একলৈ চাব। এতিয়া ক্লিক ইয়াৰ টু ডাউনলোড দ্য নটিফিকেশ্যন। যদি আপোনালোকে নটিফিকেশ্যনটো আগতে চোৱা নাই অথবা আপোনালোকে যদি ৰাতিপুৱাৰ ভিডিঅ'টো চোৱা নাই তেনেহ'লে ইয়াতে চাব। ইয়াতে কৈছে জনগোষ্ঠী পৰিমাণ, ইয়াতে উচ্চ উচ্চতৰ মাধ্যমিক প্ৰাপ্ত নম্বৰ প্ৰসংগ, ইয়াতে সোণোৱাল কছাৰী যিটো আছে 20,000 টকা পাব যদি আপোনালোকে 85% মাৰ্ক পাইছে নতুবা ইয়াতকৈ বেছি পাইছে। অসমৰ যিকোনো ঠাইৰ শিক্ষাৰ্থীৰ বাবে প্ৰযোজ্য, অৰ্থাৎ অসমৰ যিকোনো জিলাৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। তলত ইয়াতে দেখিবলৈ পাইছে সোণোৱাল কছাৰী 5,000 টকা পাব দ্বিতীয় বিভাগত উত্তীৰ্ণ, অসমৰ যিকোনো ঠাইৰ পৰা শিক্ষাৰ্থী হ'লে হ'ব। তো আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দিয়া আছে তাৰে পৰা নটিফিকেশ্যনটো চাই ল'ব। ইয়াতে অনলাইন ছাবমিছন অফ চুব বৰুৱা এডুকেশ্যনেল এৱাৰ্ড ফৰ মেৰিটেৰিয়াছ ষ্টুডেণ্ট। তো ইয়াতে কেইবাটাও স্কলাৰশ্বিপ আছে, আপোনালোকে চাই ল'ব যিটো স্কলাৰশ্বিপত আপোনাৰ কৰি দেখুৱাই আছোঁ এপ্লাই অনলাইন। তো এপ্লাই অনলাইন বাটনটোত আপুনি ক্লিক কৰিব। দেন এপ্লাই বাটনটোত ক্লিক কৰাৰ পাছত নতুনকৈ এনেকুৱা এটা এণ্টাৰফেচ খোল খাব। ইয়াৰ পৰা দেখিবলৈ পাইছে আপোনালোকে ইয়াতে আপোনাৰ যিটো ইমেইল আছে সেই ইমেইলটো দিব লাগিব। ইয়াতে স্কলাৰশ্বিপৰ নামটো আহিছে। দেন অহাৰ পিছত ইয়াতে এপ্লিকেশ্যন ফৰ্ম ফৰ ষ্টুডেণ্ট চেকাৰিং 60% মাৰ্ক এণ্ড এবভ এগ্ৰিমেণ্ট পাৰ্চেণ্টেজ ইন HSLC হায়াৰ ছেকেণ্ডেৰী, অৰ্থাৎ আপোনাৰ 60% মাৰ্ক হ'ব লাগিব। ইয়াতে ডিষ্ট্ৰিক্ট এণ্ড এপ্লিকেণ্ট ইয়াতে লিখিব লাগিব। ইয়াতে আপোনালোকৰ যিটো ডেট অফ ছাবমিশ্যন অফ এপ্লিকেণ্ট ডেটটো লিখিব, এণ্ড ছিলেক্ট এপৰচেণ্ট কেটাগৰি অফ ইয়ৰ, ইয়াতে আপোনালোকে আপোনাৰ যিটো কেটাগৰি আছে ইয়াতে লিখিব। যদি সোণোৱাল কছাৰী হয় সেইটো দিব, নতুবা এনি আদাৰ কমিউনিটি বা জেনেৰেল OBC MOBC কেটাগৰি হ'লে আপোনালোকে ইয়াতে টিক মাৰ্ক লগাই দিব। নেম ইন কেপিটেল আপোনালোকে দি দিব, তাৰপিছত ফাদাৰ মাদাৰ নাম দিব, ইয়াতে ফাদাৰ্ছ মাদাৰ্ছ অকুপেশ্যন দিব, এড্ৰেছ দিব, তাৰপিছত ইয়াতে কণ্টেক্ট নাম্বাৰ, আপোনাৰ যিটো কণ্টেক্ট নাম্বাৰ আছে নতুবা আপোনাৰ হোৱাটছএপ নাম্বাৰ যিটো আছে সেইটো দিব। ইয়াতে ফৰ সোণোৱাল কছাৰী এপ্লিকেশ্যন অনলি ইয়াতে দি দিব, তাৰপিছত ফেমিলি ইনকাম যিটো আছে আপোনালোকৰ হেড অফ দ্য ফেমিলি, অৰ্থাৎ আপোনাৰ দেউতাৰ বছৰি ইনকাম কিমান সেইটো ইয়াতে দিব। ইয়াতে ক্লেইম নেম বক্সা এনচাৰ দি দিব আপোনালোকে। দিয়াৰ পিছত এনেকৈ আপোনালোকে চাৰিটা ফৰ্ম ফিল আপ কৰিব লাগিব। তেনে চাৰিটা ফৰ্ম ফিল আপ কৰাৰ পাছতে আপোনালোকে এইটোৰ কাৰণে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ ছাবমিটটো ছাকচেছফুল হৈ যাব। তো এনেকৈ আপোনালোকে ফৰ্মটো ফিল আপ কৰিব পাৰিব। যদি তোমালোকৰ কিবা অসুবিধা হয় তেনেহ'লে কমেণ্ট কৰি জনাবা, মই অতি শীঘ্ৰে কমেণ্টৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। তো এনেকৈ এপ্লাই কৰিবা। তো ভিডিঅ'টো ভাল পাইছে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।